पुष्टिकर खाद्य गाखिर दाम बाढ़िल जीवन ध्वंस करा सुरार दाम कमिल आजब अहमर गजब कथा आजिर दिन केवल मात्र अहमर राइजे नहय भारतवर्ष राइजे मनत रखा उचित कारण देशर भितरते एक बिरल और आचरित निदर्शन देखुवाई अहमत आजि अर्थात एक सेप्टेम्बर 2024 तारिखर परा कार्यकरी हुआकै सुरार दाम कमिल और गाखिर दाम बाढ़िल एखन अहम हय जितु समय पुष्टिकर खाद्य गाखिर हुरा हुरा दाम बृद्धि হৈছে সেই সময়তে ৰাজকুক টনখিয়াল কৰিবলৈ পুনৰ দাম হাঁহ হৈছে খুৰাৰ খুৰাপাইৰ বাবে হু খবৰ কঢ়িয়াই আজিৰ পৰা কাৰ্যকৰী হোৱাকৈ ৰাজ্যত কমিল বিলাতী খুৰাৰ মূল্য কেবাটো ব্ৰেণ্ডত আপকাৰী শুল্ক হ্ৰাস হোৱাৰ ফলত বিয়েৰ ৰাম হুইস্কিত 30% টকা পৰ্যন্ত ৰেহাই বিয়েৰৰ বটলত 22ৰ পৰা 35% পৰ্যন্ত দাম হ্ৰাস লাক্সৰি ব্ৰেণ্ডৰ সুৰাৰ দামত 150% পৰ্যন্ত ৰেহাই ব্ৰেণ্ডি জিন হুইস্কি ব্ৰেণ্ডত দাম কমিল 65% পৰ্যন্ত ৰাজ্যৰ আবকাৰী বিভাগে জাৰি কৰা সুৰাৰ এই নতুন নিৰীখ কাৰ্যকৰী হোৱাৰ পাছতেই স্বাভাৱিকতে প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছে সচেতন মহলত ভালে যে আমিতো এনেকৈ ৰেগুলাৰ নাখাওঁ কেতিয়াবা খাওঁ হয় নে নহয় এতিয়া দাম কমিছে ভালেই হৈছে কিন্তু এটা কথা বেয়া পালোঁ কি গাখীৰৰ দামটো যে বাঢ়ি গ'ল হয় নে নহয় গাখীৰৰ দামো কমিব লাগে কিয় নহয় গাখীৰটো প্ৰতি ঘৰ মানুহে প্ৰয়োজন হয় নে নহয় এটা কেঁচুৱা জন্মবাসী গাখীৰৰ লগত বিভিন্ন ধৰণৰ নিউট্ৰিশ্যন খায় তাকেতো সেইকাৰণে গাখীৰৰ দামো কমিব লাগে এতিয়া মোৰ বয়সৰ যদি চাওঁ মইতো মালে খাওঁ তেতিয়াহ'লে মালৰ দাম কমিছে বিশেষকৈ ভালে পাইছোঁ মই এতিয়া গাখীৰটো চাওঁ নেচেচাৰী বস্তু হয় এইটো সৰু বাচ্চাৰ যিমান ডাঙৰ বয়স মানুহ চবেই খায় তো যি বেচিক বস্তু ইয়াৰ দাম কমিব কমি থাকিব লাগে আনহাতে গাখীৰৰ মূল্যত প্ৰতি লিটাৰৰ দাম 3 টকা পৰ্যন্ত বৃদ্ধি কৰা হৈছে যিকোনো এটা পৰিয়ালৰ বাবে আটাইতকৈ যদি প্ৰয়োজনীয় খাদ্য সামগ্ৰীবিধ হয় তেনেহ'লে গাখীৰৰ নাম অন্যতম গাখীৰ লাগেই যদি আপুনি ৰাতিপুৱা একাপ চাহ খাওঁ বুলি ভাবে বা সন্তানৰ বাবে এগিলাচ গাখীৰে হওক কিন্তু আচৰিত হ'বলগীয়া কথা যে আজি ছেপ্টেম্বৰ 1 তাৰিখ আজি গাখীৰৰ দাম 3 টকা বৃদ্ধি কৰা হৈছে আৰু সমান্তৰালভাৱে সুৰাৰ দাম কমাই দিয়া হৈছে এতিয়া ৰাইজে বিবেচনা কৰক ৰাইজক গাখীৰ লাগে নে সুৰা লাগে কাৰ দাম কমিব লাগে আৰু কাৰ দাম বৃদ্ধি হ'ব লাগে লাগে এই মূল্য বৃদ্ধিৰে সৰ্বসাধাৰণ জনতাক পুনৰ পৰিল ৰামটাঙোন ফলস্বৰূপে মহানগৰীত পুনৰ বৃদ্ধি পালে গাখীৰৰ মূল্য খুঁটিত প্ৰতি লিটাৰ গাখীৰৰ দাম বৃদ্ধি হ'ল 2.60 টকা উল্লেখযোগ্য যে যোৰাবাটত এমাহ পূৰ্বে গাখীৰৰ খুঁটিত মূল্য আছিল 56.50 টকা কিন্তু পৰৱৰ্তী সময়ত 2.60 টকা বৃদ্ধি হৈ গাখীৰৰ মূল্য হৈছিলগৈ 59.10 টকা সেই সময়ত খুঁটিত গাখীৰৰ এই মূল্য বৃদ্ধি হোৱাক লৈ অমান্তি হৈছিল পাইকাৰী সন্থা যদিও অবশেষত আজিৰ পৰা অৰ্থাৎ 1 ছেপ্টেম্বৰৰ পৰা গোপালক আৰু পাইকাৰী সন্থাৰ মাজত হোৱা বুজাবুজিৰ পিছতে এতিয়াৰ পৰা খুঁটিত 59.10 টকাৰ দৰত গাখীৰ ক্ৰয় কৰি গুৱাহাটীত বিক্ৰী কৰিব পাইকাৰী সন্থাই আনহাতে পাইকাৰীয়ে প্ৰতি লিটাৰ গাখীৰ 59.10 টকা দৰত ক্ৰয় কৰি মহানগৰীত বিক্ৰী কৰিব 67 টকা দৰত মদৰ দাম কমিছে আৰু গাখীৰৰ দাম অলপ কম হ'লে ভাল পাওঁ কিয়নো আমি এতিয়া 70 টকা নে 75 টকা কিলো হৈছে অসুবিধা হয় কমাব লাগে এইবিলাক অলপমান চাব লাগে চৰকাৰখনে আমাৰ বহুত দিগদাৰি হৈ যায় কাৰণে বস্তু বাহানিবিলাকৰ অলপমান দাম বেছি হৈ গৈছে সেইটো কাৰণে অলপ কমাব লাগে আৰু মানুহক মানে মদ খাই কিনে মাৰিবই বিচাৰিছে চৰকাৰখনে গাখীৰটো খালে কি মানে বেয়া আছে গাখীৰটোৱে মানে কমাই দিব লাগে গোখাদ্য ঔষধৰ দাম বৃদ্ধিৰ লগতে অন্যান্য বহুতো সামগ্ৰীৰ দাম বৃদ্ধিৰ ফলতেই গাখীৰৰ এই মূল্য বৃদ্ধি ঘটিছে মুঠতে ৰাইজে যি সামগ্ৰীৰ দাম কমাটো বিচাৰে তাৰ দাম বাঢ়িছে আৰু যি সামগ্ৰীৰ দাম বাঢ়িলে ৰাইজৰ আপত্তি নাই তাৰ দাম কমিছে ইয়াকে লৈ উদ্বিগ্ন হৈ পৰিছে ৰাইজৰ সচেতন মহল সোণাপুৰৰ পৰা চন্দন মালাকাৰৰ সহযোগত গুৱাহাটীৰ পৰা ভিডিঅ' জাৰ্ণেলিষ্ট ময়ূৰ ৰাজ কলিতা আৰু বিনয় কলিতাৰ সৈতে সুকল্যাণ ৰাজখোৱা আৰু সুৰজিৎ শইকীয়াৰ ৰিপৰ্ট এনকেটিভি প্লাছ